প্ৰিয় ভিউৱাৰ্ছসকল পুনৰবাৰ স্বাগতম জনাইছোঁ কুইজিং অসমলৈ। আজি ভিডিঅ'ৰ বিষয় অসমীয়া চিনেমা। ইতিমধ্যে হৈ যোৱা বহুকেইটা প্ৰতিযোগিতামূলক পৰীক্ষাৰ অসমীয়া চিনেমাৰ বিষয়ে কেনেধৰণৰ প্ৰশ্ন আহিছিলে আৰু আহিবলগীয়া পৰীক্ষাত অসমীয়া চিনেমাৰ ওপৰত কেনেধৰণৰ প্ৰশ্ন হ'ব, এই দুইটা বিষয় আজি ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। আৰু এটা অনুৰোধ, ভিডিঅ'টো শেষলৈকে চাব। আৰু মই প্ৰথমতে জনাই থৈছোঁ যে এই ভিডিঅ'টো চোৱাৰ পিছত আপোনালোকে অসমীয়া চিনেমাৰ বিষয়ে দ্বিতীয়বাৰ বেলেগ কিতাপ পঢ়াৰ প্ৰয়োজনবোধ নাথাকিব। ইয়াত অসমীয়া চিনেমাৰ বিষয়ে হ'ব পৰা প্ৰায়খিনি তথ্য, প্ৰায়খিনি বিষয়বস্তু উপস্থাপন কৰা হৈছে আৰু মই আশা কৰিছোঁ আপোনালোকক ভিডিঅ'টো যথেষ্ট উপকৃত কৰিব। প্ৰথম প্ৰশ্ন, আঞ্চলিক ভাষাৰ ছবি শিতানত ৰাষ্ট্ৰপতি বঁটা লাভ কৰা প্ৰথমখন অসমীয়া কথাছবিৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে পিয়লি ফুকন, পৰিচালক নটসূৰ্য ফণী শৰ্মা আৰু সংগীত পৰিচালক হৈছিলে ডক্টৰ ভূপেন হাজৰিকা। আৰু এই প্ৰশ্নটো 2021 চনৰ APSC প্ৰিলিমছৰ এটা প্ৰশ্ন আছিল। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 2, কেতিয়া প্ৰথম অসমীয়া বোলছবি জয়মতী নিৰ্মাণ কৰা হৈছিলে? আৰু এই প্ৰশ্নটো অসম টেট 2021ত আহিছিল আৰু ইয়াৰ উত্তৰ হ'ল 1935 চনত। 1935 চনৰ 10 মাৰ্চত কলকাতাৰ ৰৌনাক ছবিগৃহত অসমীয়া কথাছবি জয়মতীয়ে শুভমুক্তি লাভ কৰে আৰু 20 মাৰ্চত ছবিখনে অসমত মুক্তি লাভ কৰে। জয়মতী নিৰ্মাতা, পৰিচালক, প্ৰযোজক আৰু সংগীত পৰিচালক ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা, নায়িকা আইদেউ সন্দিকৈ আছিল আৰু নায়ক ফুনু বৰুৱা। জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতীৰ উপৰিও আন এখন কথাছবি নিৰ্মাণ কৰিছিল আৰু সেইখন হ'ল ইন্দ্ৰমালতী 1939 চনত। আৰু চনকেইটা পৰীক্ষাৰ দৃষ্টিকোণৰ পৰা খুবেই জৰুৰী। আৰু 1939 চনত দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে, গতিকে মনত ৰাখিবলৈ বৰ বিশেষ অসুবিধা নহ'ব। আৰু তেওঁ অসমৰ প্ৰথমটো ফিল্ম ষ্টুডিঅ' চিত্ৰবন স্থাপন কৰিছিলে। আৰু আজিৰ দিনটোত অসমত পালন কৰা হয় শিল্পী দিৱস। আমি এই চেগতে হিয়াৰাম মুথু, জনতাৰ শিল্পী ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাক শিল্পী দিৱসৰ শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। আৰু লগতে আমি ইয়াত কিছু অতিৰিক্ত সংযোজন কৰিব বিচাৰিছোঁ। অতিৰিক্ত সংযোজন হ'ল ভাৰতবৰ্ষৰ প্ৰথমখন নিৰ্বাক চলচ্চিত্ৰ ৰাজা হৰিশ্চন্দ্ৰ 1913 চনত মুক্তি পাইছিলে আৰু পৰিচালক আছিল দাদা চাহেব ফাল্কে। আৰু ভাৰতৰ প্ৰথমখন সবাক ছবি হ'ল আলমাৰা, মুক্তি লাভ কৰে 1931 চনৰ পৰিচালক আদৰ্শ ইৰাণী। আৰু দাদা চাহেব ফাল্কেৰ স্মৃতিত ভাৰতবৰ্ষত চিনেমা জগতৰ সৰ্বোচ্চ সন্মান দাদা চাহেব ফাল্কে আগবঢ়োৱা হয়। আৰু দাদা চাহেব ফাল্কে 1969 চনৰ পৰা দিয়া হৈছিল আৰু প্ৰথমবাৰ লাভ কৰিছিলে দেৱিকা ৰাণীয়ে। আৰু 1969 চনটো এটা উল্লেখযোগ্য বছৰ। আমি যদি পাহৰি থাকোঁ ইয়াক, আমি দুটামান বিষয়ৰ লগত কানেক্ট কৰিলে মনত থাকিব। 1969 চনত বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যু হৈছিলে। লগতে 1969 চনত প্ৰথমবাৰৰ কাৰণে মানুহে চন্দ্ৰত অৱতৰণ কৰিছিলে নীল আৰ্মষ্ট্ৰং সৈতে 3জন মহাকাশচাৰীয়ে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 3, পিয়লি ফুকন কথাছবিখন 1955 চনত মুক্তি লাভ কৰে। কথাছবিখনৰ পৰিচালক কোন আছিল? আৰু ইয়াৰ উত্তৰ হ'ল নটসূৰ্য ফণী শৰ্মা। আৰু এইটো APSCৰ এছিষ্টেণ্ট ৰিচাৰ্চত 2020 চনত এই প্ৰশ্নটো আহি গৈছে। ফণী শৰ্মাক নটসূৰ্য বুলি কোৱা হয়। তেওঁ প্ৰথম অসমীয়া চলচ্চিত্ৰ জয়মতীতো অভিনয় কৰিছিল। 1948 চনত চিৰাজ কথাছবি নিৰ্মাণ কৰিছিলে বিষ্ণুপ্ৰসাদ ৰাভাৰ সৈতে। তেওঁ অন্য এখন ছবি চিৰাজ আছিল আৰু তেওঁ বিষ্ণুপ্ৰসাদ ৰাভাৰ সৈতে চিনেমাখন কৰিছিলে। আৰু ছবিখনৰ কাহিনী আছিল দেশপ্ৰাণ লক্ষ্মীধৰ শৰ্মাৰ চিৰাজ গল্প আধাৰত নিৰ্মিত ছবি। সংগীত পৰিচালক আছিল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা। ফণী শৰ্মাই ৰচনা কৰা কেইখনমান কালজয়ী নাটক হ'ল ভোগজৰা, চিৰাজ, মায়ঙৰ বেজ, কিয়, নাগপাশ ইত্যাদি। আৰু ফণী শৰ্মা, বিষ্ণুপ্ৰসাদ ৰাভা আৰু জ্যোতিপ্ৰসাদ আগৰৱালাক তেজপুৰত মূৰ্তি বুলি কোৱা হয়। ভিউৱাৰ্ছসকল, আপোনালোকে ইতিমধ্যে অৱগত কুইজিং অসম এটা নতুন ইউটিউব চেনেল। আৰু গতিকে এই চেগতে আপোনালোকলৈ অনুগ্ৰহ কৰি চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। যিসকলে চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব, তেতিয়া আপোনালোকে ভিডিঅ'সমূহ পাই থাকিব। আৰু লগতে আপোনালোকে আমাক ফ'ল' কৰিব পাৰে বিশ্বজ ব্লগ আৰু বিশ্ব ভাগৱতী ফেচবুক পেজৰ জৰিয়তে। আৰু আপোনালোকৰ যিকোনো জিকে সম্পৰ্কীয় তথ্য পাতিৰ প্ৰয়োজন হ'লে আপোনালোকে মেছেজ কৰিব পাৰে। এবাৰ কৈছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 4, অসমৰ প্ৰথম চলচ্চিত্ৰ পৰিচালক কোন? আৰু ইয়াৰ উত্তৰ হ'ল পম্পথেশ বৰুৱা। আৰু ইয়াতে এটা মানুহৰ কনফিউজন থাকে যে প্ৰথম অসমীয়া চলচ্চিত্ৰ পৰিচালক কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালা, কিন্তু অসমৰ প্ৰথম চলচ্চিত্ৰ পৰিচালক পম্পথেশ বৰুৱা। যিহেতু জ্যোতিপ্ৰসাদ আগৰৱালাতকৈ আগতে 1936 চনত পম্পথেশ বৰুৱাই দেৱদাস নামৰ বাংলা ছবিখন পৰিচালনা কৰাৰ লগতে তেখেতে নাম ভূমিকাত অভিনয় কৰিছিলে। আৰু ইয়াৰ এবছৰৰ পিছতহে 1935 চনত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই জয়মতী নিৰ্মাণ আৰু পৰিচালনা কৰিছিলে। গতিকে অসমৰ প্ৰথম চলচ্চিত্ৰ পৰিচালক পম্পথেশ বৰুৱা আৰু প্ৰথম অসমীয়া চলচ্চিত্ৰ পৰিচালক জ্যোতিপ্ৰসাদ আগৰৱালা। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 5, ৰাষ্ট্ৰপতি ৰূপৰ পদকপ্ৰাপ্ত প্ৰথমখন অসমীয়া কথাছবিৰ নাম কি?
আৰু ইয়াৰ উত্তৰ হ'ল ৰঙা পুলিচ 1958 চনত মুক্তি লাভ কৰিছিলে ছবিখনৰ পৰিচালক আছিল নিপা বৰুৱা নেক্সট কুৱেশ্যন নম্বৰ 6 বাৰ্লিন আন্তৰ্জাতিক ফিল্ম মহোৎসৱত প্ৰদৰ্শিত প্ৰথম অসমীয়া ছবিখনৰ নাম কি আৰু ইয়াৰ উত্তৰ হৈছে পবেৰুনৰ পৰিচালক আছিল প্ৰভাত মুখাৰ্জী আৰু সংগীত তাৰিকুদ্দিন আহমেদৰ 1959 চনত ছবিখনে ৰাষ্ট্ৰপতিৰ ৰূপৰ পদক লাভ কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ 7 শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰা অসমৰ প্ৰথমগৰাকী সংগীত পৰিচালক কোন আৰু ইয়াৰ উত্তৰ হ'ল ডক্টৰ ভূপেন হাজৰিকা আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা খুবেই দৰকাৰী প্ৰশ্ন 23 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত 1975 চনত চামেলি মেম চাহাব ছবিৰ সংগীত পৰিচালনাৰ বাবে ভূপেন হাজৰিকাই এই বঁটা পাবলৈ সক্ষম হৈছিল লগতে ছবিখনে আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ ছবিৰ বঁটাও লাভ কৰিছিল ছবিখনৰ পৰিচালক আছিল আব্দুল মজিদ আৰু এইখিনিতে উল্লেখ কৰিব লাগিব 1993 চনত কল্পনা লাজমীয়ে পৰিচালনা কৰা আৰু ভূপেন হাজৰিকাই সংগীত পৰিচালনা কৰা ৰুদালি ছবিখন অস্কাৰলৈ মনোনীত হৈছিল আৰু এইখিনিতে ভূপেন হাজৰিকাই পৰিচালনা কৰা চলচ্চিত্ৰসমূহৰ বিষয়ে উল্লেখ কৰিব বিচাৰিছোঁ তেখেতে বহুখিনি চিনেমা সংগীত পৰিচালনাৰ লগতে পৰিচালনা কৰিছিলে আৰু ইয়াত আমি তেখেতে পৰিচালনা কৰা চিনেমাসমূহ একাধিক্ৰমে উল্লেখ কৰিছোঁ এৰাবাটৰ সুৰ শকুন্তলা প্ৰতিধ্বনি লতিঘটি চিকমিক বিজুলী মন প্ৰজাপতি চিৰাজখন ৰিমেক হৈছিলে আৰু মিৰি জীয়াৰী এখন দূৰদৰ্শনৰ কাৰণে নিৰ্মাণ কৰা হৈছিলে আৰু ভূপেন হাজৰিকাই সংগীত পৰিচালনা কৰা প্ৰথমখন ছবি হ'ল সতী বেউলা আৰু তেখেতলৈ আগবঢ়োৱা সন্মানসমূহ হ'ল ভাৰতৰত্ন 2019 চনত মৰণোত্তৰভাৱে পদ্মবিভূষণ 2012 চনত মৰণোত্তৰভাৱে পদ্মশ্ৰী 1977 চন সংগীত নাটক একাডেমী 1978 চন দাদাচাহেব ফাল্কে বঁটা 1992 চন আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা দাদাচাহেব ফাল্কে বঁটা প্ৰশ্নটো প্ৰায় আহে আৰু আহিবলগীয়া প্ৰশ্ন যিহেতু উত্তৰ পূবৰ একমাত্ৰ দাদাচাহেব ফাল্কে বঁটা পোৱা ব্যক্তি হ'ল ডক্টৰ ভূপেন হাজৰিকা গতিকে 1992 চনটো লগতে বঁটাটোৰ কথা মনত ৰাখিলে আমাৰ পৰীক্ষাত যথেষ্ট সুবিধা হয় 2001 চনত পদ্মভূষণ আৰু সংগীত নাটক একাডেমী ফেলোশ্বিপ 2008 চন অসম ৰত্ন পাইছিলে 2009 চনত আৰু ফ্ৰেণ্ডছ অফ লিবাৰেশ্যন ৱাৰ অনাৰ 2011 চনত বাংলাদেশৰ পৰা তেওঁ লাভ কৰিছিলে এই সন্মান এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ 1978 চনত ইণ্ডিয়ান পেনোৰামাত প্ৰদৰ্শিত প্ৰথম অসমীয়া ছবিখনৰ নাম কি আৰু ইয়াৰ উত্তৰ হ'ল সন্ধ্যাৰাগ 1977 চনত নিৰ্মিত ভৱেন্দ্ৰনাথ শইকীয়াৰ প্ৰথমখন ছবি সন্ধ্যাৰাগ তেওঁ নিজা গল্প বানপ্ৰস্থ আধাৰত নিৰ্মিত আঞ্চলিক ছবিৰ শিতানত শ্ৰেষ্ঠ ছবিৰ ৰজত কমল বঁটা অৰ্থাৎ চিলভাৰ লোটাছ লাভ কৰিবলৈ সক্ষম হৈছিলে এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ কোনজন অসমীয়া কথাছবি পৰিচালকে 1985 চনত ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ চিত্ৰনাট্যৰ সন্মান লাভ কৰিছিল আৰু ইয়াৰ উত্তৰ হ'ল ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া তেখেতে অগ্নিস্থান ছবিৰ বাবে শ্ৰেষ্ঠ ছবিৰ চিত্ৰনাট্য বঁটা লাভ কৰিছিল আৰু 1985 চনত নিৰ্মিত ছবিখনৰ কাহিনীভাগ মূল অন্তৰীপ উপন্যাস আছিলে আৰু ছবিখন আঞ্চলিক ছবিৰ শিতানত শ্ৰেষ্ঠ ছবিৰ ৰজত কমল বঁটা লাভ কৰিছিলে অৰ্থাৎ অগ্নিস্থান চিনেমাখন তেওঁ অন্তৰীপ উপন্যাসৰ আধাৰত নিৰ্মাণ কৰা আৰু এই অন্তৰীপৰ কাৰণে তেখেতে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ চিত্ৰনাট্য সন্মান লাভ কৰিছিল আৰু এইখিনিতে তেওঁ চিনেমাসমূহ আমি একাধিক্ৰমে উল্লেখ কৰিছোঁ সন্ধ্যাৰাগ 1977 চন অনিৰ্বাণ 1981 চন অগ্নিস্থান 1985 চন কোলাহল 1988 চন সাৰথী 1991 আৱৰ্তন 1993 ইতিহাস 1994 চন আৰু তেওঁ আটাইকেইখন চিনেমাৰ কাৰণে গোটেই 7খন চিনেমাৰ কাৰণে তেওঁ আঞ্চলিক ভিত্তিত ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰিছিলে আৰু লগতে এইবাৰ 2021 চনৰ স্পেচিয়েল টেটত এটা প্ৰশ্ন আহিছিলে যে ভৱেন্দ্ৰনাথ শইকীয়াই পৰিচালনা কৰা একমাত্ৰ হিন্দী ছবিখনৰ নাম কি আৰু ইয়াৰ উত্তৰ হ'ল কাল সন্ধ্যা এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ কোনখন অসমীয়া ছবিয়ে আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ ছবিৰ স্বৰ্ণকমল বঁটা লাভ কৰিছিল আৰু ইয়াৰ উত্তৰ হৈছে হালধীয়া চৰাইয়ে বাওধান খায় 1978 চনত নিৰ্মিত ছবিখনৰ পৰিচালক আছিলে জাহ্নু বৰুৱা আৰু সংগীত পৰিচালক সত্য বৰুৱা স্বৰ্ণকমল বঁটাৰ লগত ছবিখন ইণ্ডিয়ান পেনোৰামালৈ নিৰ্বাচিত হৈছিল ছুইজাৰলেণ্ডৰ লোকাৰ্নো আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱত ছবিখনে দ্বিতীয় শ্ৰেষ্ঠ ছবিৰ বাবে চিলভাৰ লিওপাৰ্ড বঁটা লাভ কৰাৰ উপৰিও অভিনেতা ইন্দ্ৰবনিয়াই এই মহোৎসৱত শ্ৰেষ্ঠ অভিনেতাৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু তেওঁ চিলভাৰ লিওপাৰ্ড বঁটা লাভ কৰিছিল এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ শ্ৰেষ্ঠ পৰিচালকৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰা প্ৰথমজন অসমীয়া পৰিচালক কোন আৰু ইয়াৰ উত্তৰ হ'ল জাহ্নু বৰুৱা 1994ত সাগৰলৈ বহুদূৰ ছবিখনৰ বাবে জাহ্নু বৰুৱাই শ্ৰেষ্ঠ পৰিচালকৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিলে আৰু ছবিখনত মুখ্য ভূমিকাত অভিনয় কৰা বিষ্ণু সাগৰীয়ালৈ জুৰীৰ বিশেষ সন্মান
লগতে ছিংগাপুৰ আন্তৰ্জাতিক চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ অভিনেতাৰ সন্মান আগবঢ়োৱা হৈছিল। আৰু পৰীক্ষাত কনফিউজন হয় বহুতে ইয়াতে যে কোনখন অসমীয়া ছবি আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ ছবি, আৰু সেইখন কিন্তু শ্ৰেষ্ঠ ছবিখন হালধীয়া চৰাই বাওধান খায়, আৰু শ্ৰেষ্ঠ পৰিচালক ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ পৰিচালক কিন্তু জাহ্নু বৰুৱা। দুইটা বিষয় বেলেগ। ছবিখন হালধীয়া চৰাই বাওধান খায় ছবি কথা আহিলে, আৰু যদি পৰিচালক হিচাপে তেওঁ পাইছিলে এখন জাহ্নু বৰুৱাই পাইছিলে, সেই ছবিখন কিন্তু সাগৰলৈ বহুদূৰ। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 12, ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ অভিনেত্ৰীৰ সন্মান লাভ কৰা অসমৰ প্ৰথম আৰু একমাত্ৰ অভিনেত্ৰীগৰাকী কোন? এতিয়ালৈকে এগৰাকীয়ে পাইছে, আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ল মলয়া গোস্বামী। 1991 চনত মলয়া গোস্বামীয়ে 39তম ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ অভিনেত্ৰীৰ বঁটা লাভ কৰিছিল ফিৰিঙতি ছবিৰ ঋতু চৰিত্ৰত অভিনয় কৰাৰ বাবে। আৰু ফিৰিঙতি ছবিখনৰ পৰিচালক আছিলে জাহ্নু বৰুৱা। আৰু অসমৰ চিনেমা জগতত বিশেষকৈ জাহ্নু বৰুৱা, ডক্টৰ ভূপেন হাজৰিকা আৰু ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ এই তিনিজন পৰিচালকৰ চিনেমা প্ৰায় পৰীক্ষাত তাৰ ওপৰতে প্ৰশ্ন অহা দেখা যায়। গতিকে এই তিনিজন পৰিচালকে পৰিচালনা কৰা চিনেমাসমূহ আমি অন্ততঃ গুৰুত্ব সহকাৰে ল'ব লাগে। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। গঙা চিলনীৰ পাখি পুল ছবিখনৰ পৰিচালক কোন? আৰু ইয়াৰ উত্তৰ হ'ল পদুম বৰুৱা। গঙা চিলনীৰ পাখি ডক্টৰ লক্ষ্মীনন্দন বৰাৰ একে নামৰ উপন্যাসৰ আধাৰত ৰচিত। গতিকে এইটো অকণমান কাৰেণ্ট এফেয়াৰ্ছৰ লিংক কৰিব পাৰি, যিহেতু ডক্টৰ লক্ষ্মীনন্দন বৰা ছাৰৰ যোৱা বছৰৰ মৃত্যু হৈছে। গতিকে তেওঁ এই উপন্যাসখনৰ আধাৰতে পদুম বৰুৱাই এই চলচ্চিত্ৰখন নিৰ্মাণ কৰিছিলে। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 14, অসমৰ কোনগৰাকী শিল্পীয়ে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ নেপথ্য গায়িকাৰ সন্মান লাভ কৰিবলৈ সক্ষম হৈছিল? আৰু ইয়াৰ উত্তৰ হ'ল তৰালী শৰ্মা। বিশিষ্ট পৰিচালক মঞ্জু বৰাৰ আকাশী তৰাৰ কথাৰে ছবিখনে শ্ৰেষ্ঠ আঞ্চলিক ভাষাৰ ছবিৰ সন্মান লাভ কৰাৰ লগতে তৰালী শৰ্মাই মাধৱদেৱৰ বিৰচিত কিমতে ভকতি কৰিব তোমাত শীৰ্ষক ঘোষা পৰিৱেশনৰ বাবে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ নেপথ্য গায়িকাৰ সন্মান লাভ কৰিছিল। আৰু ছবিখনৰ সংগীত পৰিচালক আছিল তেওঁ নিজে তৰালী শৰ্মা। গতিকে ৰাষ্ট্ৰীয় শ্ৰেষ্ঠ নেপথ্য গায়িকাৰ সন্মান লাভ কৰা শিল্পীগৰাকী হ'ল তৰালী শৰ্মা, আৰু চিনেমাখন হ'ল আকাশী তৰাৰ কথাৰে। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। কুৱেশ্যন নম্বৰ 15, পৰিৱেশৰ শিতানত শ্ৰেষ্ঠ ছবিৰ ৰাষ্ট্ৰীয় সন্মান লাভ কৰা ভাৰতবৰ্ষৰ প্ৰথমখন কথাছবিৰ নাম কি? আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা খুব এটা দৰকাৰী প্ৰশ্ন। গতিকে প্ৰথমবাৰৰ কাৰণে এই বঁটাটো দিয়া হৈছিলে, আৰু ইয়াৰ উত্তৰ হৈছে বনানী। এখন অসমীয়া চিনেমা। বনানীৰ পৰিচালক আছিলে জাহ্নু বৰুৱা। 1989 চনৰ 37তম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত ৰজত কমলৰ বাবে পৰিৱেশ সংৰক্ষণৰ ওপৰত শ্ৰেষ্ঠ চলচ্চিত্ৰৰ বাবে নতুন এটা শাখাৰ সৃষ্টি কৰা হৈছিলে। আৰু গৌৰৱৰ বিষয়, সেইবাৰ সেই নতুন শাখাৰ প্ৰথম চিনেমাখন অসমীয়া চিনেমা আছিলে, আৰু নাম আছিলে বনানী। আৰু এই বঁটাটো সকলো ভাৰতীয় ভাষাত প্ৰযোজিত চলচ্চিত্ৰৰ বাবে বাৰ্ষিক পুৰস্কাৰ প্ৰদান কৰা হয়। আৰু বনানীৰ পিছত আৰু এই বঁটাটো লাভ কৰা পাছৰ চিনেমাকেইখন হৈছে 1995 চনত বড়ো ভাষাৰ ছবি হাগ্ৰা মায়ু জিনাহাৰী, আৰু 2003 চনত জুইয়া পুৰাখন। এইবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। 2003 চনত শ্ৰেষ্ঠ শিশু ছবিৰ ৰাষ্ট্ৰীয় সন্মান লাভ কৰা অসমীয়া ভাষাত নিৰ্মিত শিশু ছবিখনৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে তৰা। পৰিচালক জাহ্নু বৰুৱা। তৰাই 51তম শ্ৰেষ্ঠ শিশু ছবিৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল। আৰু এই বঁটা লাভ কৰা ভাৰতবৰ্ষৰ প্ৰথমখন চিনেমা হ'ল খেলাঘৰ। এখন বেংগলী চিনেমা আছিল। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। ফিল্মফেয়াৰ বঁটা লাভ কৰা অসমৰ প্ৰথমজন ব্যক্তিৰ নাম কি? আৰু ইয়াৰ উত্তৰ হৈছে বিজয় চৌধুৰী। বালিকা বধূ ধাৰাবাহিকখন সম্পাদনাৰ বাবে তেওঁ এই বঁটা লাভ কৰিছিলে। আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা বিশেষকৈ ফিল্মফেয়াৰ, নেশ্যনেল ফিল্ম এৱাৰ্ড, দাদা চাহেব ফাল্কে, এই গোটেই বস্তুখিনি আমি কাৰেণ্ট এফেয়াৰ্ছৰ জৰিয়তে বস্তুখিনি পাব পাৰোঁ। আৰু এইখিনি বস্তু যদি আমি ভালকৈ লিখি ৰাখোঁ, গতিকে পৰীক্ষাৰ সময়ত আমাৰ বৰ বিশেষ অসুবিধা নহয়। গতিকে ফিল্মফেয়াৰ, দাদা চাহেব ফাল্কে আৰু নেশ্যনেল ফিল্ম এৱাৰ্ড, এই বস্তুখিনি আমি লক্ষ্য কৰিব লাগে। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। 1981 চনত নেপথ্য মহিলা কণ্ঠশিল্পীৰ বাবে ফিল্মফেয়াৰ বঁটা লাভ কৰা অসমৰ গায়িকাগৰাকী কোন? আৰু ইয়াৰ উত্তৰ হৈছে পাৰ্বীন চুলতানা। তেখেত নগাঁৱৰ জন্ম হৈছিলে। আৰু তেওঁ কুদৰত ছবিত সময় তুমছে প্যাৰ কিতনা, এটা খুব কালজয়ী গীতটোৰ বাবে তেওঁ 28তম ফিল্মফেয়াৰ বঁটা লাভ কৰিছিল। আৰু পাৰ্বীন চুলতানাই লাভ কৰা কেইটামান সন্মানৰ কথা আমি ইয়াত উল্লেখ কৰিছোঁ। তেখেতে 1999 চনত সংগীত নাটক একাডেমী পাইছিলে, 2004 চনত শ্ৰীমন্ত শংকৰদেৱ বঁটা, আৰু 2014 চনত পদ্মভূষণ। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। প্ৰথম অসমৰ মহিলা চলচ্চিত্ৰ পৰিচালক কোন আছিল? যিহেতু অসমৰ প্ৰথম চলচ্চিত্ৰ পৰিচালক ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা আছিলে, তেখেতক অসমৰ চিনেমাৰ জনক বুলি কোৱা হয়, পিতৃপুৰুষ আখ্যা দিয়া হয়। গতিকে প্ৰথম অসমৰ মহিলা চলচ্চিত্ৰ পৰিচালক কোন আছিল? আৰু ইয়াৰ উত্তৰ হৈছে সুপ্ৰভা দেৱী, আৰু চিনেমাখন নয়নমণি। এবাৰ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নলৈ। অসমীয়া চলচ্চিত্ৰৰ প্ৰথম মহিলা সংগীত পৰিচালক কোন? এইটো এটা খুব দৰকাৰী প্ৰশ্ন, আৰু ইয়াৰ উত্তৰ হৈছে মনীষা হাজৰিকা, আৰু চিনেমাখন হ'ল উপপথ। আৰু উপপথ নিৰ্মাণৰ সময়তে জয়ন্ত হাজৰিকাৰ মৃত্যু হৈছিল। গতিকে জয়ন্ত হাজৰিকাৰ পত্নীয়ে চিনেমাখনৰ সংগীতৰ দিশটো চোৱা চিতা কৰিছিল, আৰু সেইদৰে তেওঁ অসমৰ প্ৰথম মহিলা সংগীত পৰিচালিকা হ'বলৈ সক্ষম হৈছিল। এইবাৰ আগবাঢ়িছোঁ আজিৰ ভিডিঅ'ৰ শেষৰটো প্ৰশ্ন।
2017 চনৰ 65তম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাত কোনখন অসমীয়া ছবিয়ে আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ ছবিৰ স্বৰ্ণকমল বঁটা লাভ কৰিছিলে? আৰু এইটো আমি সকলোৱে জানো, ইয়াৰ উত্তৰ হৈছে ভিলেজ ৰকষ্টাৰ। ৰীমা দাস পৰিচালিত ছবিখনে উক্ত বঁটা পাবলৈ সক্ষম হৈছিল। আৰু 2019 চনত ছবিখনে বিদেশী ভাষাৰ শিতানত অস্কাৰলৈ মনোনয়ন লাভ কৰিছিলে। আৰু অস্কাৰলৈ মনোনীত হোৱা এইখনেই অসমীয়া ভাষাৰ প্ৰথম ছবি। আৰু আমাৰ গৌৰৱৰ বিষয়, আমাৰ মাতৃভাষাৰ এখন ছবি অস্কাৰলৈ ভাৰত চৰকাৰে পঠিয়াইছিলে। সকল এইবাৰ আগবাঢ়িছোঁ শেষৰটো প্ৰশ্নলৈ, কুৱেশ্যন নম্বৰ 22। দূৰদৰ্শনযোগে প্ৰচাৰিত প্ৰথমখন অসমীয়া চলচ্চিত্ৰৰ নাম কি? আৰু ইয়াৰ উত্তৰ হ'ল বৃষ্টি। পৰিচালক দেউতী বড়ো আৰু সংগীত পৰিচালক জয়ন্ত হাজৰিকা। প্ৰিয় ভিউৱাৰ্ছসকল, পূৰ্বৰ ভিডিঅ'ৰ প্ৰেক্টিছ কুৱেশ্যনটো আছিলে অসমৰ প্ৰথমখন ব্যাঘ্ৰ প্ৰকল্পৰ নাম কি? আৰু ইয়াৰ উত্তৰ হ'ল মানস টাইগাৰ প্ৰজেক্ট। আৰু আমাৰ এগৰাকী নিয়মীয়া ভিউৱাৰ্ছে উত্তৰ দিবলৈ সক্ষম হৈছে। এই চেগতে তেখেতলৈ ধন্যবাদ জনাইছোঁ সঁহাৰি জনোৱাৰ বাবে। আৰু এইবাৰ আগবাঢ়িছোঁ আজিৰ প্ৰেক্টিছ কুৱেশ্যনটোলৈ। অসমৰ কোনগৰাকী ব্যক্তিক ভ্ৰাম্যমাণৰ পিতৃ বুলি কোৱা হয়? আৰু আপোনালোকে কমেণ্ট ছেকশ্যনত উত্তৰ দিব পাৰিব। লগতে আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। অন্য এটা নতুন ভিডিঅ'লৈ পুনৰ নতুন বিষয়ৰ নতুন ভিডিঅ'লৈ অতি শীঘ্ৰে আহি আছোঁ। আপোনালোকে চাই থাকিব কুইজিং অসম। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকৰ প্ৰস্তুতি জোৰদাৰ অব্যাহত ৰাখক। আজিলৈ আহোঁ, পুনৰ লগ পাম। জীৱন জিন্দাবাদ, জয় আই অসম।